নিতৌ জীৱন উপভোগ কৰালৈ আদৰণি জনাইছো। মই ইমান আনন্দ পাইছো যে আজি আপোনালোক মোৰ লগত লগ হৈছে, কাৰণ মই বিশ্বাস কৰোঁ যে মই এটা কথা আপোনালোকক ক'বলৈ ওলাইছো যিটো জীৱন পৰিৱৰ্তন কৰা হৈ উঠিব। আমি সম্ভৱতঃ হাজাৰ হাজাৰটা ভাৱনা প্ৰতিদিনেই ভাবা, কিন্তু সেই সকলোবোৰে ভাল কথা নহয়। বহুতো সময়তে আমি যি ভাবোঁ আৰু এই দুৰ্গন্ধময় ভাৱনা বুলি কওঁ, কেতিয়াবা আমাৰ মনলৈ একেটা কথাই আহে আৰু ইয়ে আমাৰ জীৱনবোৰত একো উপকাৰ নকৰে। বাইবেলে কৈছে যে আমি ভুল চিন্তাধাৰাবোৰ আঁতৰাই পেলাব লাগে আৰু আমি সেই চিন্তাবোৰ পচন্দ কৰিব লাগে যে আমি বিশ্বাস কৰোঁ যীশুৱে কৰা চিন্তাৰ ধৰণেই চিন্তা হ'ব বুলি। গতিকে আমি আজিয়ে আমাৰ মনৰ ঘৰপূৰ পৰিষ্কাৰ কৰোৱা হওক আৰু শিক্ষণটো উপভোগ কৰোঁ। লুকছৰ পৰা 27 কয়, কিন্তু মই শুনি থকাবিলাকক কওঁ, আপোনালোকে নিজৰ নিজৰ শত্ৰুবিলাকক প্ৰেম কৰক, যিবিলাকে আপোনালোকক ঘিণ কৰে তেওঁলোকক ভাল ব্যৱহাৰ কৰক, যিবিলাক তেওঁলোকক সাউ দিয়ে তেওঁলোকক আশীৰ্বাদ কৰা, যিবিলাকে তোমালোকক নিন্দা কৰে তেওঁবিলাকৰ নিমিত্তে প্ৰাৰ্থনা কৰা, যিসকলে সমালোচনা কৰে, অসন্মত হয়, অসভ্যালিৰে কথা কয় আৰু বৰ বেছিকৈ তোমালোকক অপব্যৱহাৰ কৰে। যেতিয়া আমাক কোনোবাই আমনি দিয়ে আমি তেতিয়া নিজে নিজেই সোমাই যাওঁ ক্ষমাদান নকৰা কথাত। যেতিয়া আমাক কোনোবাই যদি খুবেই আমনি কৰে তেতিয়া আমি খুবেই বেয়া পাওঁ, প্ৰতিশোধৰ কথাত সোমাই পৰোঁ আৰু আমি ভাবোঁ তাহাঁতি আমাৰ লগত কি কৰিলে আৰু এইটো কিমান আমনিদায়ক আৰু এইটো কিমান বেয়া কৰিলে আৰু কেনেকৈ। যেতিয়া আমি তাহাঁতক আকৌ লগ পাম আমি হয়তো তেওঁলোকক বেয়াকৈ ক'ম বা আমি তেওঁলোকৰ লগত কথাই নাপাতিম, বা যদি মই সেই পাৰ্টিলৈ যাওঁ আৰু তাহাঁতক তাত দেখোঁ মই ওলাই আহিম, তাহাঁতি থকা কোনো ধৰণৰ পাৰ্টিলৈকে মই কেতিয়াও নাযাওঁ, মুঠতে মই নাযাওঁ, মই আৰু এইবোৰ সহ্য কৰিব নোৱাৰোঁ, মই কেতিয়াও নাযাওঁ আৰু মই তেওঁলোকক খ্ৰীষ্টমাছৰ উপহাৰো নিদিওঁ আৰু মই তেওঁলোকক জন্মদিনৰ উপহাৰো দিবলৈ নাযাওঁ। আমি আঁচনি বনাইছোঁ আমি আমাৰ শত্ৰুক আশীৰ্বাদ দিবলৈ, আঁচনি বনোৱা নাই, আমি ভাল কৰিবলৈ আঁচনি বনোৱা নাই, আমি তাহাঁতৰ কাৰণে প্ৰাৰ্থনা নকৰোঁ আৰু আমি তাহাঁতক আশীৰ্বাদ দিবলৈ আঁচনি কৰা নাই। কিন্তু আপুনি জানেনে আপুনি পাৰিব, আৰু এবছৰৰ আগতে মোৰ লগত এটা ঘটনা হৈছিল। মোৰ এজন কৰ্মচাৰী এখন ৰেষ্টুৰেণ্টত বহি আছিল আৰু তাত এজন মানুহ আছিল, দুজন মানুহ যি আমাৰ লগত ব্যৱহাৰ কৰে, তেওঁলোক আমাৰ কৰ্মচাৰী নাছিল কিন্তু তেওঁলোক দুজন ব্যৱসায় মানুহ, দুটা বেলেগ ব্যৱসায়ৰ পৰা আমাৰ মিনিষ্ট্ৰীয়ে এই দুটা ব্যৱসায়ৰ কাৰণে যথেষ্ট পৰিমাণৰ লাভ যোগান ধৰিছিল। বাৰু নাজানো তেওঁলোকে কিমান পৰিমাণৰ টকা খটে, বাৰু মানুহে কথা পাতে বিষয়ৰ ওপৰত যাৰ কথা তেওঁলোকে নাজানে একো। এইটো বৰ অশান্তিকৰ যেতিয়া আমি নজনাকৈ কিহবাৰ ওপৰত ৰায় দিওঁ, আৰু এইটো কিয় হয় জানেনে, অহংকাৰৰ প্ৰাধান্যতাৰ কাৰণে। অহংকাৰৰ প্ৰাধান্যতাৰ কাৰণে আমি কিহবাৰ ওপৰত ৰায় দিওঁ আৰু ভাবোঁ আমি জানো যেতিয়া আমি একোৱেই নাজানো, কাৰণ যদি আমি এইবোৰ ভাবি থাকোঁ আমি কিবা এটা জানো আৰু তেতিয়া আমাক একোৱেই ক'ব নোৱাৰে, আমাক কোনেও একো শিকাব নোৱাৰে আৰু আমি এইটো ভালকৈ বুজি পাওঁ। এই পাঠ্যক্ৰমটো শেষ হোৱাৰ আগতে আমি অহংকাৰৰ প্ৰাধান্যতাৰ বিষয়ে আলোচনা কৰিম, কাৰণ এইটো আমাৰ প্ৰধান চিন্তাৰ সমস্যা আৰু আপোনালোক সকলোককে নিৰীহ লাগে, কিয় জানেনে, কাৰণ অহংকাৰ লুকাই থাকে আৰু যাৰে এইটো আছে তেওঁ নাভাবে যে তেওঁৰ এইটো আছে, কাৰণ তেওঁলোক এইটো স্বীকাৰ কৰিবলৈ বহুত অহংকাৰী। গতিকে মই আপোনালোকক অহংকাৰৰ লক্ষণ দিম আৰু হয়তো আপোনালোকে নিজৰ লক্ষণ চিনি পাব আৰু স্বীকাৰ কৰি ল'ব যে আপোনালোকৰো এইটো আছে। এইটো নাভাবিব যে মই আপোনালোকক কম এইটো কেতিয়াবা হ'ব আৰু আপোনালোকে যাক এইটো আটাইতকৈ প্ৰয়োজন নাহিবই। যা হওক, তেওঁলোকে মাত্ৰ এনেধৰণৰ অদকাৰী কথা কিছুমানে পাতি আছিল যাৰ বিষয়ে তেওঁলোকে একো নাজানিছিল আৰু মোৰ ওপৰত ৰায় দিছিল, আৰু এইটোৱে মোৰ কৰ্মচাৰীগৰাকীক বলিয়া কৰি তুলিলে আৰু তাই ঘূৰি আহিলে আৰু তাহাঁতৰ ওপৰত বলিয়া হৈ আছিলে। তাই এইটো আমাক ক'লে কাৰণ তাই ভাবিছিল আমি হয়তো কিছু ধৰণৰ ব্যৱস্থা ল'ব লাগিছিল। বিশ্বাস কৰক, মই সেই ৰাতি বিচনাত পৰি থাকি কিছুমান ব্যৱস্থাৰ আঁচনি বনালোঁ। মই বিচনাত পৰি আছিলোঁ, মই কথা কোৱা নাছিলোঁ, মই ভাবি আছিলোঁ আৰু এইটোৱে হয়, মই তেওঁলোকক ফোন কৰিম আৰু মই তেওঁলোকক ফোন কৰিমেই আৰু তেওঁলোকক ক'ম যে মোৰ কৰ্মচাৰীয়ে আপোনালোকে এইটো কোৱা শুনিছে আৰু মই ভৱিষ্যতে আপোনালোকৰ লগত আৰু ব্যৱসায় নকৰোঁ। আৰু যদি আপোনালোকে ভাবিছে যে মই আপোনালোকৰ ওপৰৱালাক ফোন কৰিবলৈ গৈ আছোঁ,
আৰু এইটো মই কৰিমেই কৰিমেই কৰিমেই, কাৰণ মই বিৰাট সকাহ অনুভৱ কৰিছিলোঁ আৰু মই যি আঁচনি বনাইছোঁ ব্যৱস্থা ল'বৰ বাবে সেয়া সম্পূৰ্ণ শুদ্ধ বুলি ধৰিলোঁ, কাৰণ তেওঁলোকে যিটো কৰিলে সেইটো শুদ্ধ নাছিল আৰু তেওঁলোকে এনে অৱস্থালৈ নামি আহিব পাৰে আক্ৰমণ কৰিবলৈ যে তেওঁলোকে যিটো কৰে সেইটোকে শুদ্ধ বুলি ভাবে। কিয় আমি তেওঁলোকক আক্ৰমণ কৰিলোঁ? শুদ্ধকৈ আমি ভাবিলে সেইটো বৰ কঠিন, কিন্তু আমি বেলেগকৈ ভাবিবলৈ শিকিব লাগিব। যদি সেইটোৱে ঈশ্বৰে মোক কৰিবলৈ কৈছে তেন্তে মই এইটো কৰিব পাৰিম। মাজৰাতি মই সাৰ পাই উঠি গা ধোৱা ঘৰলৈ গ'লোঁ আৰু আপুনি সাৰ পালে আৰু এইটো এনেধৰণৰ যে সেই ৰেকৰ্ডখন মাত্ৰ পজত আছিল। আপোনালোকে কেতিয়াবা এইটো লক্ষ্য কৰিছেনে? এইটো আচৰিত নহয়নে কেনেকৈ আপুনি সাৰ পাই উঠে আৰু লগে লগে সকলোবোৰ ঘূৰি আহে? মই সাৰ পাই উঠি গা ধোৱা ঘৰলৈ গ'লোঁ আৰু তাত এই সকলোবোৰ নাইকিয়া হৈ গ'ল আৰু মই এইটো কৰিমেই আৰু মই এইটো কৰিমেই আৰু মই কিবা এটা বেলেগ কৰিম আৰু মই বিচনালৈ ঘূৰি গ'লোঁ আৰু পৰি থাকিলোঁ আৰু পবিত্ৰ আত্মাই মোৰ লগত কথা পাতিলে। তেওঁ ক'লে তুমি এনেকুৱা একো কৰিবলৈ নোযোৱা, যিটো তুমি কৰিবা সেইটো হ'ল তেওঁলোকলৈ উপহাৰ পঠিয়াবা। তুমি তেওঁলোকক ক'বা যে তুমি কিমান তেওঁলোকৰ কাম পচন্দ কৰা আৰু ভাল পোৱা। মই তোমালোকক কৈছোঁ যিমান বছৰ ধৰি মই এই ভাষণ দিছোঁ আৰু সেয়াই প্ৰথমবাৰ আছিল আৰু তেতিয়া মই এইটো কৰিলোঁ আৰু আপোনালোকে জানে যে এইটো শুনিবলৈ বৰ সহজ আৰু ক'বলৈ তাতকৈও সহজ, কিন্তু এইটো কৰিবলৈ বৰ টান। যেতিয়া মই ঈশ্বৰে এইটো মোক কোৱা শুনিলোঁ প্ৰভুৰ আনন্দ মোৰ অন্তৰ চলে আৰু মই ভাবিলোঁ এইটোৱে মই শুনাৰ ভিতৰত আটাইতকৈ হাঁহি উঠা কথা। বাইবেলে কৈছে তুমি ভালৰ দ্বাৰা বেয়াৰ ওপৰত বিজয় পাব পাৰা আৰু ভালৰ দ্বাৰাই বেয়াৰ ওপৰত বিজয় পাব পাৰা। তুমি বেয়াৰ দ্বাৰা বেয়াৰ ওপৰত বিজয় পাব নোৱাৰা, তুমি ভালৰ দ্বাৰাই বেয়াৰ ওপৰত বিজয় পাব লাগিব। এতিয়া মোৰ কথা শুনক, আপোনাৰ ভাৱত তেনেকুৱা একো নাই যিবোৰৰ দ্বাৰা আপুনি তেনেকুৱা কৰাটো অনুভৱ কৰিব। আপোনাৰ মগজুৱে নিজে নিজে আপোনাক এজন শত্ৰুক আশীৰ্বাদ দিবলৈ আঁচনি নাপাতে। আপুনি জানে আপুনি কি কৰিব লাগিব, আপুনি সেই উদ্দেশ্যৰে ভাবিব লাগিব, আপুনি উদ্দেশ্যৰ ওপৰত ভাবিব লাগিব। আমি আমাৰ মনলৈ যি আহে তাক ভাবিলেই নহ'ব, আমি আমাৰ মনলৈ কিছুমান ভাল চিন্তা অহালৈ বাট চাই থাকিব নোৱাৰোঁ। আমি ইচ্ছা কৰিলে ভাল কথাৰ বিষয়ে ভাবিব পাৰোঁ। তোমাৰ এজন শত্ৰু থাকিব পাৰে আৰু তুমি বহিলৈ ভাবিব পাৰা, ঠিক আছে প্ৰভু মই গম পালোঁ, মই যাবলৈ ভাল পাম ক্ষমাদান নকৰা কোঠালিলৈ আৰু বহিলৈ গোটেই দিন ভাবিবলৈ তেওঁলোকে মোৰ লগত কি কৰিলে, কিন্তু মই সেই কোঠালিটো নতুনকৈ সজাবলৈ বিচাৰিম। মই ইয়াক কম মোৰ শত্ৰুক মই আশীৰ্বাদ দিয়া কোঠালি, এতিয়াৰ পৰা যেতিয়াই কোনোবাই মোক আঘাত দিব মই সেই কোঠালিটোলৈ যাম আৰু মই বহি ল'ম আৰু ভাবিম, কিন্তু মই আগতে ভবাৰ দৰে ভাবিবলৈ নাযাওঁ। মই তাত বহি ল'ম আৰু ভাবিম ঠিক আছে কেনেকৈ মই তেওঁলোকক আশীৰ্বাদ দিওঁ, মই কি কৰিব পাৰোঁ প্ৰভু যাতে ছয়তানক দেখুৱাব পাৰোঁ। ঈশ্বৰে মাত্ৰ ক'ব পাৰে প্ৰাৰ্থনা কৰা, তেওঁ ক'ব পাৰে কাকো ইয়াৰ বিষয়ে নক'বা, তেওঁলোকে তোমাৰ লগত কি কৰিলে সেয়া আনক কৈ তেওঁলোকৰ মৰ্যাদা নষ্ট নকৰিবা। আমি সেইটো কৰিবলৈহে ভাল পাম নহয়নে বাৰু? এই ক্ষেত্ৰত ঈশ্বৰে মোক তেওঁলোকলৈ এটা উপহাৰ পঠিয়াবলৈ ক'লে, সেইটো সদায় উচিত নহ'বও পাৰে আৰু এইটো হয়তো আমি সদায় ল'বলগীয়া কাৰ্যপ্ৰণালী নহ'ব পাৰে, কাৰণ কোনোবাই হয়তো সেইটো ভুলকৈও ল'ব পাৰে আৰু আপোনাৰ বিপক্ষেও ব্যৱহাৰ কৰিব পাৰে আৰু আপুনি আত্মাৰ দ্বাৰা চালিত হ'ব লাগিব। কিন্তু তেতিয়াও যেতিয়া আপুনি আপোনাৰ শত্ৰুৰ বাবে প্ৰাৰ্থনা কৰে তেওঁলোকক আপুনি আশীৰ্বাদ দিয়ে আৰু আমাৰ এই ভাৱনা হয় মই তেওঁলোকক আশীৰ্বাদ দিবৰ বাবে প্ৰাৰ্থনা কৰিব নোৱাৰোঁ, আপুনি চিন্তা কৰিব নালাগে। ঈশ্বৰে আপোনাৰ শত্ৰুক বহুত কিবা কিবি দিয়াৰ আগতে তেওঁলোকক ইয়াৰ বাবে অনুতপ্ত কৰাব। আমি যদি ঈশ্বৰক আমাৰ শত্ৰুক আশীৰ্বাদ দিবলৈ কওঁ তেন্তে প্ৰথম আশীৰ্বাদটো হ'ব তেওঁ তাহাঁতক তাহাঁতৰ কামৰ বাবে অনুতপ্ত কৰিবৰ বাবে। ঈশ্বৰে তাহাঁতক অনুতাপ কৰা অৱস্থালৈ লৈ আহিব পাৰে, কিন্তু আমি নোৱাৰোঁ। তুমি তোমাৰ শত্ৰুৰ মূৰৰ ওপৰত জ্বলি থকা কয়লাৰ দম ৰাখিব পৰা তেওঁলোকক মৰম কৰি যেতিয়া তেওঁলোকে তোমাক ঘিণ কৰে, মই আপোনালোকক এটা কথা ক'ব বিচাৰোঁ, যেতিয়া মানুহে আপোনাৰ লগত বেয়া ব্যৱহাৰ কৰে তেওঁলোকে জানে তেওঁলোকে বেয়া কৰিছে আৰু যেতিয়া আপুনি তেওঁলোকক মৰম দেখুৱাব তেতিয়া তেওঁলোকৰ নিজৰ কৰ্মৰ ওপৰত অনুতাপ হ'ব। কিন্তু যদি আপুনি ঘূৰি আহে আৰু বলিয়া হৈ পৰে আৰু তেওঁলোকক আক্ৰমণ কৰেহি তেতিয়া আপোনালোক সকলোৱে এক প্ৰতিযোগিতাত নামি পৰে আৰু এইটো চাবলৈ যে কোনে আটাইতকৈ বলীয়া হৈ থাকিব পাৰে। আৰু আজি ৰাতিপুৱা মই যিখিনি কৈ আছোঁ কোনোবাই বাৰু বুজি পাইছেনে? আপোনালোকে মাত্ৰ ইয়াৰ লগত জড়িত ধাৰ্মিক নীতিখিনি আপোনালোকে বুজাটো মই বিচাৰোঁ আৰু মই কথাখিনি কৈ থকাৰ মাজত শক্তিখিনি বুজাটো, আপোনাৰ শত্ৰুক আশীৰ্বাদ দিয়াত শক্তি থাকে। আৰু আপোনালোকে কি ভাবে, যীশুৱে যে ক্ৰছবিদ্ধ হৈ থাকোঁতে কৈছিল পিতা তেওঁলোকক ক্ষমা কৰিবা, তেওঁলোক আমাৰ আৰ্হি, আৰু তেওঁ প্ৰাৰ্থনা কৰিলে যাতে ঈশ্বৰে তেওঁৰ শত্ৰুবোৰক ক্ষমা কৰক, তেওঁ কৈছিল তাহাঁতি অবুধ, তাহাঁতে নাজানে তাহাঁতি কি কৰি আছে।
আপোনালোকে বাৰু জানেনে যে আপোনালোকক অপকাৰ কৰা সৰহসংখ্যক মানুহে নাজানে যে তেওঁলোকে কিনো কৰি আছে আৰু তেওঁলোকে অন্ধভাৱে কামবোৰ কৰে। যিবোৰ মানুহে কষ্ট কৰে তেওঁলোকে কষ্ট পাইছে আৰু আনকো কষ্ট দিব বিচাৰে। ষ্টিফেনক শিল মাৰি মাৰোঁতে তেওঁ কিয় প্ৰাৰ্থনা কৰিছিল বুলি ভাবে? তাহাঁতক ক্ষমা কৰা ঈশ্বৰ, তাহাঁতি নাজানে তাহাঁতি কি কৰি আছে। যেতিয়া আৰণ আৰু মিৰিয়নে মুচিৰ বিষয়ে বেয়াকৈ কথা কৈ আছিলে তেতিয়া মুচিয়ে লগে লগে তেওঁলোকৰ বাবে প্ৰাৰ্থনা কিয় কৰিছিল বুলি ভাবে? সেয়া তেওঁ জানি বুজিয়েই কৰিছিল। আপোনালোকে মোক নক'ব যে মুচি এই ধৰণে ঘটনাক্ৰমেহে কৰিছিল। আমি কৈ থকা ধৰণৰ কথাবোৰৰ দৰে তেওঁ কিছুমান ভাৱ বিচাৰ কৰিবলগীয়া হৈছিল। ইউচেফক যেতিয়া তেওঁৰ সহোদৰ হতে ডকুৱাত পেলাই দিছিল আৰু দাস হিচাপে বেচি দিছিল তেতিয়া তেওঁ লগে লগে কৈছিল, এইবোৰৰ বিষয়ে নাভাবিবা, মই তোমালোকক ক্ষমা কৰিলোঁ আৰু ইয়াৰ বিষয়ে আপোনালোকে কি ভাবে বাৰু? মই ঈশ্বৰৰ জেগাত নাই, ছয়তানে তোমাৰ বাবে কি হয় ঈশ্বৰ মোৰ বাবে ভাল হয়। মই তোমাৰ আৰু তোমাৰ সন্তানবোৰৰ যত্ন ল'ম আৰু এইটো কিবা নহয় যে মই আজি ৰাতিপুৱা বনাইছোঁ, এইটো ঈশ্বৰৰ সকলো কথাতে বিয়পি আছে। আমি যদি এই মানুহখিনিয়ে পোৱা বিজয়খিনি পাব বিচাৰোঁ তেন্তে আমি তেওঁলোকে কৰাৰ ধৰণে কৰিব লাগিব। যেতিয়া যীশুৱে কৈছিল মোক অনুসৰণ কৰা তেতিয়া তেওঁ বুজাইছিল যে মোৰ পথ অনুসৰণ কৰা, কিতাপখন পঢ়া আৰু চোৱা মই কি লিখিছোঁ যে তোমাৰ জীৱনটো কেনেকৈ যাপন কৰিব লাগে আৰু মই যি কৰিবলৈ কৈছোঁ সেয়া কৰা আৰু মই কোৱা ধৰণৰ ফলে তোমালোকে পাবা। আমি অন্য ধৰণে ভাবিবলৈ শিকিব লাগিব। আমি এই মানুহখিনিক যি আমাক কষ্ট দিছে বেলেগ ধৰণে চাবলৈ শিকিব লাগিব আৰু আমি ক'ব লাগিব, তুমি এইটো জানানে যে তোমাৰ এটা সমস্যা আছে। মই তোমাৰ বাবে আৰু তোমাৰ সমস্যাটোৰ বাবে প্ৰাৰ্থনা কৰিম, কিন্তু তুমি তোমাৰ সমস্যাৰ মোৰ জীৱনটো ধ্বংস কৰিব নোৱাৰা। তুমি অলপমান সেই মানুহখিনিৰ ওপৰত চকু দিব লাগিব যিয়ে তোমাৰ আনন্দখিনি চুৰ কৰিছে। তুমি তাহাঁতলৈ চাব লাগিব আৰু ভাবিব লাগিব, তুমি বাৰু জানানে মই গোটেই জীৱন তোমালোকক সুখী ৰাখিবলৈ চেষ্টা কৰিলোঁ আৰু শেষত মই গম পালোঁ তোমালোক সুখী হ'ব নিবিচাৰা। মই এতিয়া ঠিৰাং কৰিছোঁ যে মই অসুখী হ'ব নিবিচাৰোঁ। তোমাৰ নিৰানন্দই মোৰ আনন্দখিনি চুৰ কৰি নিব নোৱাৰে। মই সুখী হৈ থাকিম আৰু মই সুখী হৈ থাকিম আৰু এইটো ঈশ্বৰৰ মাজত পাম। মই আশা কৰিছোঁ এদিন তোমালোকে মোৰ লগ ল'বা আৰু মই তোমালোকৰ বাবে প্ৰাৰ্থনা কৰিম যাতে তোমালোকে মোৰ লগ দিবলৈ আহা আৰু যাতে তোমালোকে ঈশ্বৰৰ আনন্দ পাব পাৰা, কিন্তু তোমালোকে মোৰখিনি চুৰ কৰিব নোৱাৰিবা। আহা আহাচোন তোমালোকে কিছুমান ভাল আঁচনি বনোৱাহি যোনটো বৰ প্ৰয়োজনীয়। আমি কি কৰোঁ? হয়তো তুমি এটা বিদ্বেষ লৈ থাকা যাতে তুমি তাক দিনটোত 25 বাৰ চাব পাৰা আৰু ভাবিবা, তুমি মোৰ আনন্দখিনি চুৰ কৰিছা, তুমিয়ে মোৰ আনন্দখিনি নিছা, তুমিয়ে মোৰ আনন্দখিনি চুৰ কৰিছা, মই মুঠতে তোমাক সহ্য কৰিব নোৱাৰোঁ, তুমি মোৰ সুখখিনি চুৰ কৰিছা, মই নাভাবোঁ মই তোমাৰ লগত বেছিদিন জীয়াই থাকিব পাৰিম। ঈশ্বৰ, মই আৰু সহ্য কৰিব নোৱাৰোঁ এইবোৰ, এইটো বৰ কঠিন। মই মুঠতে এইটো এৰিব নোৱাৰোঁ ঈশ্বৰ, মই কেতিয়াও এইটো কৰিব নোৱাৰোঁ। তুমি ক'বা মই এইবোৰ কেনেকৈ জানিলোঁ, তুমি কোনখন কলেজলৈ গৈছিলা, মই পবিত্ৰ আত্মাৰ স্কুলখনলৈ গৈছিলোঁ, ধন্যবাদ। মই স্নাতক, মই জীৱনৰ পৰা স্নাতক লৈছিলোঁ, মই এজন বিজয়ী আৰু মই বৰ সুখী। মোৰ বহুতো পঢ়া শুনা নাথাকিব পাৰে কিন্তু মোৰ বহুতো অভিজ্ঞতা আছে। পিতৰৰ প্ৰথম পত্ৰ। মই ভাবোঁ আমি এই কোঠালিটোৰ পৰা ওলাই যাব পাৰিম, কিন্তু মই কওঁ আমি ইয়াত আৰু 1 মিনিটমানৰ কাৰণে থকাটো ভাল হ'ব। মই জানো আপোনালোকে এই ঘৰটোত থকা অন্য কোঠালিবোৰো চাবলৈ আগ্ৰহ কৰিছে, কিন্তু আমি এইটো সিদ্ধান্ত ল'ব লাগিব যে প্ৰথমে আমি ইয়াৰ সম্পূৰ্ণ যত্ন ল'ম আৰু আপোনালোকৰ মাজৰ কিমানজনে বাৰু এই ৰুমটোত অকণমান সময় থাকিব বিচাৰে। কাৰোবাৰ ওপৰত পাগল হয় যদি আপুনি ইয়ালৈ আহে, মই যীশুৰ নামতো প্ৰাৰ্থনা কৰিছোঁ যাতে আপুনি ইয়াৰ পৰা ওলাই যাবলৈ সক্ষম হয় পাগল নোহোৱাকৈ, যাতে বাস্তৱতাৰ ওপৰত অলপ জোৰ পায় আৰু ভাবে মই ই কি কৰি আছোঁ, ই কি সহায় কৰিছে, ই মানুহক সলনি কৰা নাই, অকল ঈশ্বৰেহে মানুহক সহায় কৰিব পাৰে। বাৰু এইটো বৰ ভাল নহ'ব, যোনেই নহওক জীৱনটো ভাল বুলি পিতৰ প্ৰথম পত্ৰ 2:23ত এইটোৱে যীশুৰ বিষয়ে কৈছে। যেতিয়া তেওঁক নিন্দা কৰা হৈছিল আৰু অপমান কৰা হৈছিল তেওঁ তেতিয়া ওলোটাই নিন্দা কৰা নাছিল বা অপমানো কৰা নাছিল। যেতিয়া তেওঁক অত্যাচাৰ কৰা হৈছিল আৰু কষ্ট পাইছিল তেওঁ প্ৰতিশোধৰ একো ধমকি দিয়া নাছিল, কিন্তু নিজক বিশ্বাস কৰিছিল আৰু তেওঁৰ লগত থকা সকলোকে যি উচিত আছিল মই আপোনালোকক ক'ব নোৱাৰোঁ।
যেতিয়া কোনোবাই মোক আঘাত দিছিল বা দেৱে মোক পাগল কৰিছিল বা যেতিয়া মোৰ কোনোবা এটা সন্তানে মোক পাগল কৰিছিল বা যেতিয়া মই অনুভৱ কৰিছিলোঁ যে কোনোবাই মোৰ লগত কিবা এটা বেয়া কৰিলে, কিমানবাৰ যে মই সেই লিখনি উলিয়াব লগা হৈছিল নহয়, আপুনি জানেনে? দৌৰি গৈ লিখনিটো উলিয়াই লোৱাৰ মূল্য আছে যেতিয়া আপুনি অনুভৱ কৰে আপোনাৰ আৱেগবোৰে ধৈৰ্যৰ সীমা পাৰ কৰে। যদি আপুনি নিজে নিজে দুখ পায় তেতিয়া আপুনি বিচৰা সকলোবোৰ ঔষধ বিচাৰি পাব, হয়তো এটা বেণ্ডেড বা কিছুমান প্ৰাকৃতিক দৰৱ বা কিছুমান বিষৰ পিল বা আৰু কিবা। আচলতে ঈশ্বৰৰ কথাবোৰে আমাৰ আত্মাৰ কাৰণে ঔষধ। যেতিয়া আপুনি অনুভৱ কৰিব যে আপুনি আৱেগৰ সীমা পাৰ হৈছে আৰু আপুনি ভাবে মই আৰু এই গ্ৰহণ কৰিব নোৱাৰোঁ, এইদৰে লিখনিটোৰ কাৰণে দৌৰ মাৰক আৰু আপোনাৰ লিখিত ঔষধ লওক, কাৰণ সেই শব্দখিনিত জীৱন আছে। তেতিয়া যীশুক বেয়া ব্যৱহাৰ কৰা হৈছিল, তেওঁ উভোতাই মানুহক ব্যৱহাৰ কৰা নাছিলে। তেওঁ কি কৰিছিল? তেওঁ নিজকে বিশ্বাস কৰিছিল আৰু গোটেই পৰিস্থিতিটো ঈশ্বৰৰ ওপৰত, যিটোৱে ভালদৰে বিচাৰ কৰিব পাৰে। কেইবাবাৰো দাঁত কামোৰ মাৰি ধৰি চকুৰ পানীবোৰ মুখেদি বৈ থাকোঁতে মই ক'বলৈ বাধ্য হৈছিলোঁ, ঠিক আছে প্ৰভু, মই আপোনাক বিশ্বাস কৰোঁ। মই নাজানো কি কাৰণে এইবোৰ ঘটিব লগা আছিল, মই নাজানো কি কাৰণে মানুহে অন্য মানুহক এনেদৰে ব্যৱহাৰ কৰিব পাৰে, মই এইটো বুজি পোৱা নাই। মই মাত্ৰ মানুহক সহায় কৰিবলৈ চেষ্টা কৰিছোঁ, কিন্তু মই আপোনাক বিশ্বাস কৰোঁ, আপুনি ন্যায় আনিব পাৰিব আৰু আপুনিয়ে যে মোৰ পথপ্ৰদৰ্শক সেইটো মই গম পাইছোঁ। মই মোৰ জীৱনত ঈশ্বৰে বহুতো অলৌকিক কাম কৰা দেখিছোঁ। মই আপোনালোকক কওঁ, আমি 25 বছৰ কঠোৰ শ্ৰম কৰি যিটো কাম কৰিব নোৱাৰোঁ সেইটো ঈশ্বৰে 1 ছেকেণ্ডত কৰি দিব পাৰে। এইটো শক্তিৰে নহয় আৰু এইটো ক্ষমতাৰেও নহয়, কিন্তু ঈশ্বৰে কৈছে মাত্ৰ আত্মাৰে বিশ্বাসৰ কথা ভাবিবলৈ অভ্যাস কৰক। বলক এটা বেলেগ কোঠালীলৈ যাওঁ। অতীতৰ কোঠালীত থকাটো কেনে হ'ব বাৰু? অতীতৰ কোঠালীটোৱে ঠিক হ'ব নিশ্চয়। আচৰিত, আমি তাত বহু সময় কটাওঁ নহয়নে বাৰু? আমি গৈ কোনোবা এডোখৰত বহি লওঁ আৰু আমি আমাৰ অতীতৰ পাপবোৰ বিষয়ে ভাবোঁ। আমি সকলোবোৰ কাৰকৰ বিষয়ে ভাবোঁ যিবোৰৰ কাৰণে হয়তো ঈশ্বৰে আমাক আশীৰ্বাদ দিব পৰা নাছিলে, কাৰণবোৰ আছিল আৰু আমি কৰা সকলোবোৰ ভুল। সেয়ে আমি প্ৰাৰ্থনা কৰাৰ কথাও নাভাবোঁ আৰু সদায় আমি মাত্ৰ কেৱল সেইবোৰ কথাই ভাবি থাকোঁ যিবোৰ কাম মানুহে আমাৰ বাবে কৰিছে। আমি নিশ্চয় ভাবিব লাগে যে তেওঁলোকে আমাৰ লগত কি কি কৰিলে। তাৰপাছত আমি তালৈ যাওঁ আৰু আমি হেৰুৱা সকলোবোৰ বস্তুৰ কথা ভাবোঁ। বাৰু, মোৰ সৰুকালটো মোৰ পৰা কাঢ়ি নিয়া হৈছিল আৰু এইটো ভাল হোৱা নাছিলে। মই এটা শিশুৰ সুখখিনি নাপালোঁ, সেইকাৰণে মই এই পৰিস্থিতিত পৰিছোঁ আৰু সমস্যা হৈছে। এইটো মুঠতে শুদ্ধ নহয়। আপুনি জানেনে, ঈশ্বৰে কৈছে তেওঁ আপোনাক ছাইৰ সলনি সুন্দৰতা দিব, কিন্তু আপুনি আপোনাৰ ছাইখিনি দিবলৈ প্ৰস্তুত হৈ থাকিব লাগিব। চাওক, আমি আমাৰ ছাইখিনি ইয়াত থৈ দিয়াটো বিচাৰোঁ, এই অতীতত বাস কৰা কোঠালীত। কোনোবা মানুহে হয়তো কাৰোবাৰ অন্তিম সংস্কাৰ কৰিলে, তাৰপাছত তেওঁলোকৰ ছাইখিনিও থৈ দিলে, কিন্তু মই মোৰ অতীতৰ জীৱনৰ ছাইবোৰ নাৰাখোঁ, কাৰণ মই এই অতীতৰ কোঠালীত বাস কৰাত বহিব নোৱাৰোঁ আৰু মই ছাইবোৰ চাব নোৱাৰোঁ। মই সুন্দৰ হ'ব বিচাৰোঁ। ছাইৰ বাবদ সুখৰ তেল বিচাৰোঁ, দুখৰ বাবে কাপোৰ বিচাৰোঁ, উৎসাহৰ গহীন পৰিৱেশৰ বাবদ মই মোৰ জীৱনত সলনি হ'ব বিচাৰোঁ। মই মোৰ গোটেই জীৱনত তিতালৈ জীয়াই থাকিব নোৱাৰোঁ, কাৰণ মোৰ আৰম্ভণিটো বেয়া আছিলে। হয়, এইটো গুৰুত্বপূৰ্ণ যে আমি কেনেকৈ আৰম্ভণি কৰোঁ আৰু এইটো দুৰ্ভাগ্যজনক যদি আমি ভুলকৈ আৰম্ভ কৰোঁ, কিন্তু আপুনি কেনেকৈ আৰম্ভ কৰিলে, সেইটো আপুনি কেনেদৰে শেষ কৰিলে, তাৰ সমানেই গুৰুত্বপূৰ্ণ। আপোনালোকৰ কিমানে থিৰাং কৰিলে যে আপোনালোকে ভালদৰে শেষ কৰিলে? আমাৰ সকলোৰে এটা অতীত আছে, ইয়াত এনে কোনো নাই যাৰ এটা অতীত নাই। কিন্তু অতীতক অতীত বোলা হয় কাৰণ ই পাৰ হৈ গ'ল, ঈশ্বৰ নহয়। মইহে মহান আছিলো, যীশুৱে কৈছিল তুমি কিয় দুখী আৰু চঞ্চল, মই হয়। যেতিয়া আপুনি অতীতত বাস কৰে জীৱনটো কঠিন হয়, কাৰণ তেওঁ নহয়, মই আছিলো মহান। যেতিয়া আপুনি ভৱিষ্যতত বাস কৰে জীৱনটো কঠিন, কাৰণ তেওঁ নহয়, মইহে মহান হ'ম। যেতিয়া ৰাতিপুৱাৰ তেওঁ তাত থাকিব, কিন্তু তেতিয়া তেওঁ আকৌ ক'ব মই হয়। আপুনি কেতিয়া অতীতৰ কোঠালীত গবহি থাকিব নোৱাৰিব আৰু মই মহান আছিলোঁ বুলি ধ্যান কৰিব নোৱাৰিব। আপুনি আনকি আপোনাৰ অতীতৰ বিজয়বোৰৰ বিষয়ে ভাবোঁতেও সাৱধান হ'ব লাগিব। কেতিয়াবা আপুনি আপোনাৰ অতীতৰ মহান দিনবোৰৰ কথা মনত পেলাই যাতে তেতিয়া আপুনি বৰ্তমান এতিয়া হৈ থকা একো কথাৰ লগতে সুখী হ'ব নোৱাৰিব। বাৰু, মোৰ মনত আছে কেতিয়া,
আমিন, সেই 10 বছৰ আগতে মোৰ ঘৰলৈ দেৰিকৈ যোৱাৰ কথা মনত আছে? বা যিয়ে হওক লাগে, মই আজি থিয় হৈ থাকিব পাৰিছোঁ আৰু মই শেষ অক্টোবৰত হোৱা মোৰ মহিলা সন্মিলনখনৰ কথা ভাবিব পাৰিছোঁ আৰু মই সন্মিলনখনলৈ অত্যন্ত অসুখী হ'ব পাৰোঁ। কাৰণ তেতিয়া 16,000 মহিলা তাত আছিল আৰু আমি 6টানক প্ৰায় উঘালি পেলাইছিলোঁ। আনকি সেইখন সন্মিলনটো ঈশ্বৰ আত্মা বেলেগ ধৰণে ফুৰিছিল। আপোনালোকে জানেনে মই কি বিচাৰি পাইছিলোঁ? ধৰ্মক বিচাৰ সকলো স্থানতে একে নহয় আৰু আপুনি ঈশ্বৰক কিছুমান সৰু বাকচৰ ভিতৰত ৰাখিব নোৱাৰে। ঈশ্বৰ ঈশ্বৰেই আৰু তেওঁক এটা বাকচৰ ভিতৰত নাথাকে। আৰু আপুনি যদি তেওঁক এটা বাকচৰ ভিতৰত ৰাখিবলৈ চেষ্টা কৰে তেতিয়াহ'লে আপুনি সদায় হতাশেই হ'ব লাগিব। আপোনালোকৰ কিমানে বাৰু সেইটো বুজি পালে? আপুনি কিন্তু ঘূৰি চাব নোৱাৰিব। আপুনি কি বেয়া পালে আৰু ঘূৰি চাওক, আপুনি কি ভাল পালে আৰু আপুনি বুজি পাব লাগিব যে সেইটো পাৰ হৈ গ'ল, মই আকৌ সেই সন্মিলনখন ঘূৰাই পাব নোৱাৰোঁ। সেয়ে মই বিশ্বাস কৰিছোঁ যে সেইখন সন্মিলন যিমান ডাঙৰ আছিল মই তাতকৈ ডাঙৰ এখন পাইছোঁ আৰু মই সেইখনৰ সমান ভাল মাত্ৰ এখনেই বিচৰা নাই। মই এখন বেছি ভাল বিচাৰিলোঁ কিন্তু আজি যি হৈ আছে মই তাক লৈ অতি সুখী। কাৰণ মহানজন এতিয়া ইয়াত আছে আৰু তেওঁ আজি যিবোৰ কৰি আছে নিশ্চয় সেইবোৰ আজি আমাৰ বাবে প্ৰয়োজনীয়। মই যি আছিলোঁ তালৈ আজি উভতি যোৱাৰ প্ৰয়োজন নাই কাৰণ মই আজিৰ দিনত সুখী হ'ব পাৰোঁ। বহুতো মানুহে নাজানে তেওঁলোক য'ত আছে তাত কেনেকৈ সুখী হ'ব পাৰি। তেওঁলোক ক'ৰবালৈ গৈ আছে আৰু তেওঁলোকে সদায় কিবা এটা পাছত উপভোগ কৰিব বুলি কৈ গৈ থাকে। ধৰক যেতিয়া মই অৱসৰ ল'ম, যেতিয়া সন্তানহঁতে কলেজ শেষ কৰিব, যেতিয়া মই এটা ডাঙৰ ঘৰ পাম। মই বিশ্বাস কৰোঁ প্ৰত্যেক দিনাই আমি এটা নতুন আৰম্ভণি কৰিব লাগে। ঈশ্বৰ দিয়া প্ৰত্যেক দিনাই নতুন। বাইবেলে আপোনাক কৈছে আপোনাৰ পাপৰ লগত কি কৰিব লাগিব, অনুশোচনা, স্বীকাৰ কৰা, দুখ কৰা, মানি লোৱা, ঈশ্বৰৰ ক্ষমাদান গ্ৰহণ কৰা আৰু সদায় আগবাঢ়ি যোৱা। পিছত যি আছিল সেইবোৰ এৰি দিয়া আৰু যিবোৰ ভাল বস্তু আহি আছে সেইবোৰ সাৱটি লোৱা। পলে কৈছিল মই এটাই কাম কৰোঁ, ইমূৰ এটা আকাংক্ষা পাহৰি যাওঁ পাছৰ কথাবোৰ। অতীতৰ মাথোন এটাই সমাধান আছে, ইয়াক পাৰ হৈ যোৱাটো। যদি তুমি কৃতকাৰ্য হোৱাটো বিচাৰা, পৰাজয়ৰ বাবে পৰিকল্পনা কৰা বন্ধ কৰা। তুমি জানানে যে তুমি উদ্দেশ্যৰ সৈতে ভাৱনাবোৰ ভাবিব পাৰা? তুমি মাত্ৰ ভাবিব নালাগে, তোমাৰ মনলৈ যিয়ে আহি নপৰকহি। তুমি প্ৰত্যেক দিনাই কিছু সময় কটাব লাগে তুমি আশা কৰা ভৱিষ্যতৰ ভাল বস্তুবোৰৰ বিষয়ে কথা চিন্তা কৰি। তোমালোকৰ কিছুমানে হয়তো কৈ আছা যে মই নাজানো যে মই প্ৰকৃততে কিবা ভাল আশা কৰি আছো। তাৰপিছত তুমি আৰম্ভ কৰা উচিত। তোমাৰ ভৱিষ্যতটো অতীতৰ ওপৰত আধাৰিত নকৰিবা। যদি তোমাৰ অতীতত বহুতবোৰ অসন্তুষ্টিকৰ কথা তুমি লভিলা, সেইটোৱে এইটো নুবুজায় যে তোমাৰ ভৱিষ্যতটো একেবোৰ ঘটনাৰে পুনৰাবৃত্তি হ'ব। ঈশ্বৰ তোমাৰ ফালে থকা অৱস্থাত তুমি তোমাৰ জীৱনত ভাল ঘটনা ঘটা দেখা পাব পাৰা। প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে। ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org, য'ত আপুনি দেখা পাব শ্ৰোতা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়াছৰ টিচিং ৰিচোৰ্চেছ, ট্ৰেভেল স্কেডিউল, ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা। গতিকে নতুন জীৱগুণ উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক। এয়াইটো সময় জীৱন উপভোগ কৰাৰ।